অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ জলসিঞ্চন বিভাগৰ ৰিজাল্টৰ বিষয়ে। অতিকৈ ভাল খবৰ, আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ জলসিঞ্চন বিভাগৰ পৰা ছেকশ্যন এছিষ্টেণ্টৰ যি এক্সাম হৈছিল তাৰ ৰিজাল্ট ঘোষণা কৰা হৈছে। ইয়াতে চাওক গোটেইখিনি কোৱা হৈছে। ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আসাম ৰিলিজেছ দ্য ৰিজাল্ট অফ ছেকশ্যন এছিষ্টেণ্ট পোষ্ট এট দি অফিচিয়েল ৱেবছাইট। এইটো চাওক অফিচিয়েল ৱেবছাইটটো দিয়া হৈছে, ইয়াৰ পৰা আপোনালোকে চাব পাৰিব irrigation.assam.gov.in এইটো ৱেবছাইটলৈকে গৈ আপোনালোকে ৰিজাল্টটো চাব পাৰিব। পোষ্টৰ নাম হৈছে ছেকশ্যন এছিষ্টেণ্ট। টোটেল পোষ্ট খালী হৈছিল 397টাকৈ। ইয়াৰ এক্সাম হৈছিলে 1 ফেব্ৰুৱাৰী 2020 আৰু 2 ফেব্ৰুৱাৰীত। এইটো এক্সামটো হৈছিলে OMR বেছড লিখিত পৰীক্ষা আৰু এই ৰিজাল্টটো ঘোষণা কৰা হৈছে আজি অৰ্থাৎ 12 অক্টোবৰত। এইটো ৰিজাল্টটো আপুনি কেনেকৈ চাব, চাওক ইয়াতে গোটেইখিনি প্ৰচেছখিনি কৈ দিয়া হৈছে। প্ৰথমে আপুনি ৱেবছাইটত যাব, ইয়াৰ পিছত ইম্পৰ্টেণ্ট লিংকছত ছেকশ্যনত যাব, ইয়াৰ পাছত আপুনি ৰিজাল্ট লিংকত ক্লিক কৰিব, ইয়াৰ পিছত এটা PDF ফাইল ডাউনলোড কৰি ল'ব, তাৰপিছত আপোনাৰ ৰোল নম্বৰটো চাই ল'ব, তাত গোটেইখিনি পাই যাব। নাইবা আপোনালোকে আমাৰ assamguru.com ৱেবছাইটত গৈও ডাইৰেক্টলি চাব পাৰিব। এইখিনিয়ে আপোনালোকে চাব পাৰিব। চাওয়ার কারণে মই ডেসক্রিপশনত লিঙ্কটো দি দিম। সবিশেষ এডভার্টাইজমেন্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ওয়েবসাইট assamguru.com ভিজিট কৰিব। এইটো হল টোটেল ৰিজাল্টৰ ডিটেলস। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্রাইব কৰক। ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ।